ओम शांति। आज ही मुरली तारीख 8 जून 2022। बाबा कैसे मरमर सन्तान विकर्म रक्षा पाल बार बारे अशरी हर अभ्यास करा यू अभ्यास मायजित कर स्थायी भावे जुगजुक्त हो। प्रश्न बाबा खुद से कौन तो निश्चय जो दृढ़ हो जाए तेंते जुग खंडित हम नारे। उत्तर सत्यजुग त्रेतात आमी पवित्र आसिलु दापर कलिजुगत पतित हो गलो एतिया आमी पुनर पावन हब लगे एटु निश्चय दृढ़ हो गले तेतिया जुग खंडित हब नारे मायाय पराजित करिब नारे। गीत जो पिया के साथ है ओम शांति मर्मर सन्तान सकले ए गीतटिर अर्थ बुझी पाले हे बरखुणर कथाटो नहय एया जी सागर बा नदी आछे तार कथा नहय एया होइसे ज्ञान सागर तेव आही ज्ञानर बर्षा बरखे गतिके अज्ञान अंधकार दूर हो जाए एया कोने बुझे जी सकले निजक प्रजापिता ब्रह्मा कुमार कुमारी बुली बुझे सन्तान सकले जाने आमार पिता होइसे शिव तेव होइ गल आमार सकलो बिकेर ककाहेयाव निराकार जिहेतु तोमालोकर निश्चय जन्मिसे जे आमी प्रजापिता ब्रह्मा कुमार कुमारी हो गति के पहरी जो कथा नहय सकलो सन्तान प्रियतमर लगत आसे एनेकुवा नहय जे केवल तोमालोक आसा मुरली तो सकलोए शुनिब सन्तानसकलर बाबे ज्ञानर बर्षा जी ज्ञानेरे घोर अंधकारर विनाश हो जाए। तोमालोके जाना आमी घोर अंधकारत आसिलु एतिया रश्मि पाइसा गति के सकलोबोर जानी गई आसा परमपिता परमात्मार जीवन वृत्तान्त तोमालोके जाना जी सकले शिव बाबार जीवन वृत्तान्त नाजाना तेओलोके हात उठुआ सकलोए जाने परमात्मार जीवन वृत्तान्त हेओ एटा जन्मर नहय शिव बाबार किमान जन्मर जीवन वृत्तान्त आसे तोमालोके गम पुआने तोमालोके जाना शिव बाबार ए ड्रामात की भूमिका आसे आदिर परा अंतलोके तेओक आरु तेओर जीवन वृत्तान्त जाना यथाथ भक्ति मार्ग जिए जी भावनारे भक्ति करे तार फल मैं दिबलगिया हय हेया तो चैतन्य हय साक्षात्कार मये कराओ तोमालोके जाना आधाकल्प भक्ति मार्ग चले भक्तिर मनोकामना पूर्ण हल एतिया आको सन्तान होइसे गतिके तेओलोके उत्तराधिकार निश्चय पाब पिताय सन्तानकला उत्तराधिकार दिए एया होइसे नियम तोमालोकर मुख एतिया सद्गतिर फाले तोमालोके मूल बतन सूक्ष्म बतन स्थूल बतनक जाना এই বেহত ড্রামাত মুখ্য ভাবরিয়া কোন রচয়িতা হয় নির্দেশক হয় আর করণ করাওয়ন হার হয় নির্দেশনা দিয়ে নহয় পড়াইও তেও কয় মই তোমালোক রাজ্য শিকাবলে আইছো এয়াও কর্ম করা নহল জানো আর করাইও আধাকল্প রাজ্য আধাকল্প তোমালোকে মায়ার বকীভূত হয়ে অশুদ্ধ কর্তব্য করে আইসা এয়া হয়েছে জয় পরাজয়ের খেল অশুদ্ধ কর্তব্য করাওতাজনক ভগবান বলি কেনেকৈ কব পাৰি ভগবানে কয় মইতো এজনেই যিয়ে সকলোকে শুদ্ধ কৰ্ম কৰিবলৈ শিকাও এতিয়া সকলোৰে বিনাশৰ সময় সকলোকে কবৰৰ পৰা জগাব লাগে এয়া সকলো কবৰত সমাধিষ্ঠ হৈ আছে পিতা আহি জগায় মৃত্যু সন্মুখত আছে শিৱবাবাই ব্ৰহ্মাৰ তনৰ দ্বাৰা আমাক সকলো বুজাই আছে তোমালোকে সকলোৰে জীৱন বৃত্তান্ত শিৱবাবাৰো জীৱন বৃত্তান্ত জানোতা হৈ গলা গতিকে উচ্চ নহলা জানো যিসকল বহুত শাস্ত্র অধ্যয়ন কৰোতা থাকে তেওঁলোকৰ আগত নজনা সকলে মূৰ দুৱাই তোমালোকে মূৰ দুৱাব নালাগে একেবাৰে সহজ কথা সন্তানে বুজি পায় আমি মূল বতন শান্তি ধামৰ নিবাসী হমগৈ আকৌ সুখ ধামলৈ আহিম এতিয়া আমি প্ৰজাপিতা ব্ৰহ্মা কুমাৰ কুমাৰী শিৱ বাবাৰ আমি নাতি শিৱ বাবাক স্মৰণ কৰিলে আমি সুখৰ উত্তৰাধিকাৰ পাম তোমালোক সন্তানসকলৰ নিশ্চয় জন্মিছে যে আমি পবিত্ৰ আছিলোঁ আকৌ পতিত হ'লোঁ এতিয়া পুনৰ আমি পবিত্ৰ হ'ব লাগে যদি নিশ্চয় নজন্মে তেন্তে যুগযুক্ত হ'ব নোৱাৰিব পদো পাব নোৱাৰিব পবিত্ৰ জীৱনটো ভাল নহয় জানো কুমাৰীসকলৰ বহুত মান আছে কিয়নো এই সময়ত তোমালোক কুমাৰীসকলে বহুত সেৱা কৰা নহয় এতিয়া তোমালোক পবিত্ৰ হৈ থাকা এতিয়াৰ পবিত্ৰতাক ভক্তি মাৰ্গত পূজা কৰা হয় এই জগতখনটো বহুত লেতেৰা কিশকৰ মানে মহাভাৰতৰ এটা দুষ্ট চৰিত্ৰ কাহিনী আছে নহয় মনুষ্যই বহুত লেতেৰা ভাৱনা ৰাখি আহে তেওঁলোকক কিচক বুলি কোৱা হয় সেইকাৰণে বাবাই কয় বহুত সাৱধান হ'ব লাগে বহুত লেতেৰা কাইটৰ জগত তোমালোকতো বহুত আনন্দিত হোৱা উচিত আমি শান্তিধামলৈ গৈ পুনৰ সুখ ধামলৈ আহিম
আমি খুব ধামৰ মালিক আছিলোঁ, আকৌ পৰিক্ৰমা লগালোঁ। এইটোতো নিশ্চয় জন্মিব লাগে নহয়, অশৰীৰী হোৱাৰ অভ্যাস কৰিব লাগে, নহ'লেতো মায়াই খাই পেলাই থাকিব, যুগ খণ্ডিত হৈ থাকিব, বিকৰ্ম বিনাশ নহ'ব। স্মৃতিত থকাৰ কিমান পৰিশ্ৰম কৰিব লাগে, স্মৃতিৰে সৰ্বদা স্বাস্থ্যৱান হ'বা। যিমান সম্ভৱ অশৰীৰী হৈ পিতাক স্মৰণ কৰিব লাগে। আমাক আত্মাসকলক পিতা পৰম পিতা পৰমাত্মাই পঢ়াই আছে, কল্পে কল্পে পঢ়ায়, ৰাজ্যভাগ্য দিয়ে। তোমালোকে যুগবলেৰে নিজৰ ৰাজধানী স্থাপন কৰা, ৰজাই ৰাজত্ব কৰে, সেনাই ৰাজ্যৰ বাবে যুদ্ধ কৰে। ইয়াত তোমালোকে নিজৰ বাবে পৰিশ্ৰম কৰা, পিতাৰ বাবে নহয়। মইতো ৰাজত্বই নকৰোঁ, মই তোমালোকক ৰাজ্য প্ৰাপ্ত কৰাবলৈ যুক্তি শুনাওঁ। তোমালোক সকলো বানপ্ৰস্থি, সকলোৰে মৃত্যু হ'ব, সৰু ডাঙৰ বুলি কোনো হিচাপ নাই। এনেকৈ নুবুজিবা যে সৰু ল'ৰা হ'লে সিহঁতে পিতাকৰ উত্তৰাধিকাৰ পাব, এই জগতখনেই নাথাকিব যে পাব পাৰিব। মনুষ্যটো ঘোৰ অন্ধকাৰত আছে, বহুত ধন উপাৰ্জন কৰাৰ ইচ্ছা ৰাখে, ভাবে আমাৰ পু নাতিয়ে খাব, কিন্তু কাৰো এইটো মনোকামনা পূৰ্ণ নহ'ব, এই সকলোবোৰ মাটিত মিলি যাব, এই জগতখনেই নাশ হৈ যাব। এটা বোমা নিক্ষেপ কৰিলে সকলো নাশ হৈ যাব, উদ্ধাৰ কৰোঁতা কোনো নাথাকিব। এতিয়াতো সোণ আদিৰ খনিবোৰ একেবাৰে খালী হৈ গ'ল, নতুন সৃষ্টিত আকৌ সেই সকলোবোৰ ভৰপূৰ হৈ যাব, তাত নতুন সৃষ্টিত সকলো নতুন পাই যাবা। এতিয়া ড্ৰামাৰ চক্ৰ পূৰা হৈছে, পুনৰ আৰম্ভ হ'ব, কিৰণ আহি গৈছে। গায়নুকৰে জ্ঞান সূৰ্য প্ৰকট হ'ল, অজ্ঞান অন্ধকাৰ বিনাশ হ'ল। সেই সূৰ্যৰ কথা নহয়, মনুষ্যই সূৰ্যক পানী উৎসৰ্গা কৰে। এতিয়া সূৰ্যইতো গোটেই জগতকে পানীৰ যোগান ধৰে, সূৰ্যক আকৌ পানী দিয়ে, ভক্তি বিস্ময়কৰ। আকৌ কয় সূৰ্য দেৱতায়েই নম, চন্দ্ৰ দেৱতায়েই নম, এয়া আকৌ কেনেকৈ দেৱতা হ'ব? ইয়াতো মনুষ্য অকুৰৰ পৰা দেৱতা হয়, সেইবোৰক দেৱতা বুলি ক'ব নোৱাৰি। এয়াতো হৈছে সূৰ্য চন্দ্ৰ তৰা, সূৰ্যৰো পতাকা লগায়, জাপানত সূৰ্যবংশী বুলি কয়। বাস্তৱত জ্ঞান সূৰ্যবংশীটো সকলো হয়, কিন্তু জ্ঞান নাই। এতিয়া ক'ত সেই সূৰ্য, ক'ত সেই জ্ঞান সূৰ্য? ইয়াতো এই বিজ্ঞানৰ আৱিষ্কাৰ উলিয়ায়, তথাপিও ফলাফল কি হয়? একোৱেই নাই, বিনা হওঁ হওঁ অৱস্থা। যিসকল বিচাৰ বুদ্ধি সম্পন্ন হয় তেওঁলোকে বুজি পায় এই বিজ্ঞানৰ দ্বাৰা নিজৰেই বিনাশ কৰে। তেওঁলোকৰ হৈছে বিজ্ঞান, তোমালোকৰ হৈছে শান্তি। তেওঁলোকে বিজ্ঞানৰ দ্বাৰা বিনাশ কৰে, তোমালোকে শান্তিৰ দ্বাৰা স্বৰ্গ স্থাপন কৰা। এতিয়াতো নৰকৰ সকলোবোৰ নাও ডুবি আছে, সেইফালে সেইসকল সেনা, এইফালে তোমালোক হৈছা যুগবলধাৰী সেনা, তোমালোক হৈছা উদ্ধাৰ কৰোঁতা। তোমালোকৰ ওপৰত কিমান দায়িত্ব আছে, গতিকে পূৰা সহায়কাৰী হ'ব লাগে। এই পুৰণি সৃষ্টি নাশ হৈ যাব। এতিয়া তোমালোকে ড্ৰামাখনক বুজি গৈছা, এতিয়া সংগমৰ সময়, পিতা নাও পাৰ কৰাবলৈ আহিছে। তোমালোকে বুজি পোৱা, ৰাজধানী পূৰা স্থাপন হৈ যাব, তাৰপাছত বিনাশ হ'ব। মাজে মাজে আখৰা চলি থাকিব, যুদ্ধকো যে অনেক লাগি থাকে। এইখন হৈছে চি চি জগত, তোমালোকে জানা বাবাই আমাক ফুলৰ পবিত্ৰ জগতলৈ লৈ যাব। এই পুৰণি চোলা সোনকালে লাগে, খোলোকাব লাগে, আকৌ নতুন চোলা পৰিধান কৰিব লাগে। এয়াতো পিতাই প্ৰতিশ্ৰুতি দিয়ে যে মই কল্পই কল্পই সকলোকে লৈ যাওঁ, সেইকাৰণে মোৰ নাম কালৰো কাল মহাকাল ৰাখিছে, পতিত পাৱন দয়াশীল বুলিও কয়। তোমালোকে জানা আমি শ্ৰীমত অনুসৰি স্বৰ্গলৈ যাবলৈ পুৰুষাৰ্থ কৰি আছোঁ। বাবাই কয় মোক স্মৰণ কৰা, তেতিয়া মই তোমালোকক স্বৰ্গলৈ পঠিয়াই দিম। লগতে শৰীৰ নিৰ্বাহো কৰিব লাগে, কৰ্ম অবিহনে কোনেও থাকিব নোৱাৰে, কৰ্ম সন্যাসটো নহয়, স্নান আদি কৰা এয়াও কৰ্ম নহয় জানো। অন্তিম সময়ত সকলোৱে পূৰা জ্ঞান ল'ব, কেৱল বুজিব যে তেওঁলোকে যি কয় সেয়া যে শিৱ বাবাই পঢ়ায় এইটো ঠিক কথা, নিৰাকাৰ ভগৱান বাচ্য, তেওঁতো এজনেই, এইকাৰণেই বাবাই কৈ থাকে। সকলোকে সোধা, নিৰাকাৰ শিৱৰ সৈতে তোমালোকৰ কি সম্বন্ধ? সকলো ভাই ভাই হয়, তেন্তে ভাইসকলৰ পিতাটো থাকিব নহয় জানো, নহ'লেনো ক'ৰ পৰা আহিল? গায়নো কৰে তুমি মাতা পিতা, এয়া হৈছে পিতাৰ মহিমা। পিতাই হয় কয় ময়েই তোমালোকক শিকাওঁ, তোমালোক আকৌ বিশ্বৰ মালিক হোৱা। ইয়াত বহিও শিৱ বাবাক স্মৰণ কৰিব লাগে। এই দুচকুৰেতো শৰীৰক চাই বুদ্ধিৰে জানে, আমাক পঢ়াতাজন হৈছে শিৱ বাবা। যিসকল পিতাৰ লগত আছে তেওঁলোকৰ বাবেই এই ৰাজযোগ আৰু জ্ঞানৰ বৰ্ষা। পতীতসকলক পাৱন কৰি তোলা এইটো পিতাৰ কাম, এই জ্ঞান সাগৰ এজনেই, সেইজনেই। তোমালোকে জানা আমি শিৱ বাবাৰ নাতি, ব্ৰহ্মাৰ সন্তান, ব্ৰহ্মাৰ পিতা হৈছে শিৱ, উত্তৰাধিকাৰ শিৱ বাবাৰ পৰা পোৱা যায়, স্মৰণত তেওঁকেই কৰিব লাগে। এতিয়া আমি বিষ্ণুপুৰীলৈ যাব লাগে, ইয়াৰ পৰা তোমালোকৰ সং লংগৰ উঠি গৈছে, শূদ্ৰৰ নাও ৰৈ আছে,
তোমালোকর নাও চলি গৈ আছে, এতিয়া তোমালোক সিধা ঘরলৈ গুছি যাবা, পুরোনা কাপড় সকল এরি থ যাব লাগে, এতিয়া এই নাটক পুরা হয়েছে, এতিয়া কাপড় পলুকাই ঘরলৈ যাবা, ভাল বারু আজিকালি। অতি মরমর কল্পর পাশত পুনরায় লগ পোয়া সন্তানসকলের প্রতি মাতা পিতা বাপদাদার স্নেহপূর্ণ স্মরণ আর সুপ্রভাত। আত্মিক পিতার আত্মিক সন্তানসকলক নমস্কার। আমি আত্মিক সন্তানসকলেও আত্মিক পিতাক নমস্কার নমস্কার নমস্কার। ধারণার বাবে মুখ্য হার এক নম্বর, কোনো অশুদ্ধ কর্ম নকরিবা। মৃত্যু সন্মুখত ঠিয় হয়ে আছে, বিনাশর হিসাব নিকাশ নিষ্পত্তির সময়, সেই কারণে সকলকে কবরপরা জগাই তুলিব লাগে, পবিত্র হওয়ার আর করে তোলার সেবা করব লাগে। দুই নম্বর, এই ছি ছি জগতত কোনো কামনা রাখব না লাগে, সকলরে ডুবিবলে ধরা নাও উদ্ধার করাত পিতার পুরা সহায়কারী হব লাগে। বরদান, যুগর প্রয়োগর দ্বারা সকল সম্পদ বৃদ্ধি করুতা সফল তপস্বী ভব। যুগর প্রয়োগ দ্বারা সকল সম্পদ বৃদ্ধি করুতা সফল তপস্বী ভব। পিতার দ্বারা প্রাপ্ত হওয়া সকল সম্পদের উপর যুগর প্রয়োগ করা, সম্পদ কমক খরচ হোক আর প্রাপ্তি অধিক হোক, এয়াই হয়েছে প্রয়োগ। যেনে সময় আর সংকল্প শ্রেষ্ঠ সম্পদ, গতি সংকল্পর খরচ কমক হোক কিন্তু প্রাপ্তি অধিক হোক। যি ক্ষেত্র সাধারণ ব্যক্তিয়ে দুই চারি মিনিট চিন্তা করার পাছত সফলতা প্রাপ্ত করে, তেনে ক্ষেত্র তোমালকে এক দুই সেকেন্ডত ধরে লওয়া, কম সময় কম সংকল্পত ফলাফল অধিক হোক, তেতিয়া যুগর প্রয়োগ করুতা সফল তপস্বী বলে কোয়া হব। স্লোগান, নিজের অনাদি আদি সংস্কার স্মৃতিত রাখি সদায় অচল হয়ে থাকা। নিজের অনাদি আদি সংস্কারের স্মৃতি রাখি সদায় অচল হয়ে থাকা। মাতেশ্বরীজির অমূল্য মহাবাক্য, কাইটর জগতেরপরা ফুলর ছায়ালয় লই বলক, এতিয়া সেই এই নিমন্ত্রণ কেবল পরমাত্মার বাবে করে আছে। যেতিয়া মনুষ্য অতি দুঃখী হয় তেতিয়া পরমাত্মাক স্মরণ করে, পরমাত্মা এই কাইটর জগতেরপরা ফুলর ছায়ালয় লই বলক। ইয়ার দ্বারা সিদ্ধ হয় যে নিশ্চয় এই সেইখনো কোনো জগৎ আছে। এতিয়া এইটাতো সকল মনুষ্য জানে যে এতিয়ার যে সংসার সে কাইটরে ভরি আছে, যি কারণে মনুষ্যই দুঃখ আর অশান্তি পায় আছে, আর স্মরণ আকৌ ফুলর জগতক করে। গতি নিশ্চয় সেইখনো কোনো জগৎ হব যিখন জগতর সংস্কার আত্মাত ভরি আছে। এতিয়া এইটাতো আমি জানো যে দুঃখ অশান্তি এই সকলবর কর্মবন্ধনের হিসাব নিকাশ, রজার পরা ভিকহুলৈকে প্রত্যেক মনুষ্য মাত্রেই এই হিসাব নিকাশ পুরা বান খাই আছে। সেই কারণে পরমাত্মাই তো নিজেই কয় এতিয়া সংসার হয়েছে কলিযুগ, গতি সেয়া গোটেইখন কর্মবন্ধনের আর আগর সংসার সত্যযুগ আছিল, যাক ফুলর জগৎ বলে কোয়া হয়। এতিয়া সেইখন হয়েছে কর্মবন্ধন রহিত জীবনমুক্ত দেবী দেবতাসকলের রাজ্য, যিখন এতিয়া নাই। এতিয়া এয়া আমি যি জীবনমুক্ত বলে কোঁ, ইয়ার অর্থ এইটো নহয় যে আমি কোনো দেহরপরা মুক্ত আসিল, তেওঁলোকৰ কোনো দেহৰ বোধ নাছিল, কিন্তু তেওঁলোক দেহত থাকিও দুখ পোৱা নাছিল, অর্থাৎ তাত কোনো কর্মবন্ধনের মামলা নাই। তেওঁলোকে জীবন ধারণ করে, জীবন ত্যাগ করে আদি মধ্য অন্ত সুখ প্রাপ্ত করেছিল। গতি জীবনমুক্তির অর্থ হয়েছে জীবন থাকিও কর্মাতীত। এতিয়া এই গোটেই জগৎখন পাঁচ বিঘাত পুরা বান খাই আছে, মানে পাঁচ বিঘার সকলতে নিবাস করে আছে, কিন্তু মনুষ্য ইমান শক্তি নাই যে এই পাঁচ ভূতক জিনিব পারে। সেই কারণে পরমাত্মা স্বয়ং আহি আমাক পাঁচ ভূতরপরা মুক্ত করে আর ভবিষ্যৎ পালব্ধ দেবী দেবতা পদ প্রাপ্ত করায়। ভাল বারু আজিকালে, ওম শান্তি।